লাইন্সৰ যিটো কথা কোৱা হৈছে, এটা বাক্যত যদি ইয়াৰ উত্তৰ দিব লাগে, এটা চিম্পুল কথা, ঘোলা কণীত উমনি দিছে। কণীটো ঘোলা আৰু সেই ঘোলা কণীত উমনি দিছে, তাৰ পৰা কেতিয়াও পোৱালি নহয়, কোনো ধৰণৰ ৰাজনীতি নহয়। আৰু অপ্ৰাসংগিক এটা বিষয়, তেওঁলোকে একচুৱেলি টাইম পাছ কৰিছে, কাম বুলিবলৈ একো নাই আজি কংগ্ৰেছৰ, গতিকে সন্ধিয়াৰ সময়ত মিলি চাহ খাইছে, বাছ, তাৰ বাহিৰে একো নহয় আৰু। ঘোলা কণীত উমনি দিয়া এটা ব্যৱস্থা, তাৰ বাহিৰে একো নহয়। কংগ্ৰেছে আজিলৈকে ক'তো এলায়েন্স ছাকচেছ হ'বলৈ দিয়া নাই। কংগ্ৰেছ হ'ল এলায়েন্সৰ শত্ৰু ভাৰতৰ ৰাজনীতিত। আজিলৈকে কংগ্ৰেছে কেতিয়াও এলায়েন্স হ'বলৈ দিয়ে, তাৰপিছত এলায়েন্সটো ভাঙি পেলায়। দেৱেগৌড়া, চৌধুৰী চৰণ সিং, তাৰপিছত কুমাৰ, আমাৰ কি, দেৱেগৌড়া, চৌধুৰী চৰণ সিং, ভিপি সিঙৰ চৰকাৰ, চবটো কংগ্ৰেছে ভাঙিছে। গতিকে ক'ত আছে কংগ্ৰেছ? কংগ্ৰেছে কেতিয়াও এলায়েন্স, কংগ্ৰেছে কেতিয়াও বিপক্ষক সন্মানেই নকৰে। তেওঁলোকৰ এটাই ওৱান পইণ্ট এজেণ্ডা, গান্ধী পৰিবাৰ। গান্ধী পৰিবাৰ যেতিয়া নেতৃত্বত নাথাকে, তেতিয়া কংগ্ৰেছ দিশহৰা হৈ যায়, একদম নাৰ্ভাছ হৈ যায়, হাহাকাৰ কৰি দিয়ে। হাহাকাৰ কৰি পেলাই তেওঁলোকে গান্ধী পৰিবাৰক ঘূৰাই আনিবলৈ চেষ্টা কৰে। আৰু আজি এলায়েন্সত যিমান মানুহ আছে, কোনেও গান্ধী পৰিবাৰৰ নেতৃত্ব মানি নলয়। অখিলেশে মানি ল'ব, নে মমতাই মানিব, নে ৱাই এছ আৰে মানিব, নে কে চি আৰে মানিব, কোনেও নামানে, না ষ্টেলিনে মানিব। গতিকে ই এটা আবুৱা ভৰা কথা। কংগ্ৰেছে টাইম পাছ কৰিছে, টাইম পাছ কৰিবলৈ তেওঁলোকক সুবিধা আমি চবেই মিলি দিব লাগে, তেওঁলোকে টাইম পাছ কৰক। আৰু লিলি হোটেলখন বেয়াও নহয়, তাত চাহ কফি ভাল পায়, গতিকে তেওঁলোকে তাত থাকক, খাওক। আৰু ঘোলা কণীত যিমানেই উমনি দিয়ে, সেইটো টাইম সময় নষ্ট কৰাৰ বাহিৰে আন একো নহয়।